এতিয়া ব্র্যান্ড এটা নাম কব গলে অল বেয়া হয় কিও নামটো আপোনাক তেওঁলোকে হেনে কো বিজনেস কৰিছে সেন্ট নাই আনকি কিছমান কাস্টমার আপোনাক শুনিছো মাজত নুমায়ো যায় এ হেনে কো বিজনেস তো চলি আছে নে তেতিয়া আপোনাক ভয় খাব লাগে আপোনালোকে মিনিমাম 400 টকাৰ পৰা 10000 টকা লৈকে আপুনি টকা দি हेलो फ्रेंड्स की खबर आप लोगों को स्वागत है मोर चैनल लोग फ्रेंड्स आप लोग खोकलो लो होली र खुबेस्सा ज्ञापन करी लो हम लोग फाले थको खोले थको फ्रेंड्स की कम खबर ना लगे कोरिस्मा ना तो विषय खोले जाने मैंने स्वाली जो ने एक मैंने स्वाली बोली ना है उन बस जो लोरा वाले हो मैं इतु कथा खोलू है मैंने पुरु स्वाली আগবাড়ি যাব খুঁজিছে আগবাড়ি যাব দিয়ক ইমান মানুহবিলাকে কিছুমানে দলবিলাক ক'ব নাযাওঁ ইমান বাধা দিব নালাগে কাৰণ চাব গ'লে প্ৰত্যেকৰে ভুল আছে ছোৱালী এজনীয়ে ভুল কৰিছে কাৰণে আজি কিন্তু বহুত ডাঙৰ ডাঙৰ একো একোটা মানে পাঠক ডাঙৰ বুলিয়ে ক'লেও নাম ল'ব নাযাওঁ তেওঁলোকৰো কিছুমান এনেকুৱা আছে ভুল যিবিলাক বস্তু হ'ব নালাগে কিন্তু তেওঁলোককতো আজিলৈকে কোনো দেই আঙুলি দেখুওৱা নাই তেতিয়াহ'লে এই সৰু ছোৱালী এজনীক ইমান আঙুলি দেখুৱাব লাগে একো নাই বাছ মানে ইমান কথা নকওঁ এইটো আৰু এৰিলোঁ এতিয়া কৰিশ্মা নাথৰ কথাটো কি কাৰণত উলিয়ালোঁ জানানে কৰিশ্মা নাথ মানে কি নাগাৰা নামৰ লগত জড়িত নাগাৰা নামৰ লগত কৰিশ্মা নাথ জড়িত কাৰণে এইটো কথা ওলাল মই ইয়াৰে আগৰ ভিডিঅ' এটাত মই কৈছিলোঁ যে আপোনালোকে এডভাৰটাইজমেণ্ট যিটো কৰিব খুজিছে ল' বাজেট এডভাৰটাইজমেণ্ট তে ল' বাজেট এডভাৰটাইজমেণ্টত নাগা নামৰ পাঠক বা পাঠিকাক আপোনালোকে ল'ব পাৰে এডভাৰটাইজমেণ্টৰ কাৰণে কাৰণ তেওঁলোকে বহুত জেগা ঘূৰে নাম চাব আহে মানুহে তেওঁলোকক জানে সেই হিচাপত আপোনাৰ ব্ৰেণ্ডটোৰো এটা এডভাৰটাইজমেণ্ট হৈ যায় সেই হিচাপত মানে নাগাৰা নামৰ পাঠক পাঠিকাক ল'ব পাৰে এডভাৰটাইজমেণ্ট হিচাপত বৰ বেছি টকা দিব নালাগে চেম কথাটো আজি এইটো কথাই কৈছোঁ কাৰণ এই যেতিয়া কৰিশ্মা নাথ ভাইৰেল হ'ল আপোনাৰ যদি কিবা এটা ব্ৰেণ্ড তেওঁৰ লগত প্ৰমোশ্যন চলাই থাকিলে হয় তেতিয়াহ'লে আপোনাৰ ব্ৰেণ্ডটোহে তেওঁৰ লগতে ভাইৰেল হ'ল সেইকাৰণে আৰু আজিকালি ছ'চিয়েল মিডিয়াৰ জামানা যাতে কোন ফেমাছ হৈ যায় কোনে কেতিয়া ভাইৰেল হৈ যায় ক'ব নোৱাৰি আৰু আপোনালোকে যদি আপোনালোকৰ প্ৰডাক্ট বা ধূপকাঠিৰ কিবা ব্ৰেণ্ড বনাইছে বা যিকোনো ব্ৰেণ্ড যিকোনো প্ৰডাক্ট হওক মই ধূপকাঠিটোৰ কথা কৈছোঁ এটা ছ'চিয়েল মিডিয়াত মানে ছ'চিয়েল মিডিয়া মানে কেনেকুৱা এটা ফেচবুক পেজ এটা বনাই ল'ব মানে ইউটিউব চেনেল এটা বনাই ল'ব য'ত নেকি আপোনালোকে নিজৰ ব্ৰেণ্ডটোৰ এটা মানে প্ৰমোশ্যন কৰি থাকিব পাৰে মানুহক যাতে জনাই থাকিব পাৰে যে আমাৰ ব্ৰেণ্ড এটা আছে আৰু ব্ৰেণ্ডটো এনেকুৱা হ'ব নালাগে যে আপোনাৰ এই যে ধূপৰ বিষয়ে কৈ থাকিম কিবাৰ বিষয়ে কৈ থাকিম তাতে অলপ যাতে মানুহৰ বেনিফিচিয়েট কিছুমান কথা এনেকুৱাও কওঁ যাতে মানুহৰ সেই কথাটোৰ পৰা কিবা অলপ বেনিফিট হয় তেতিয়া আপোনালোকৰ ব্ৰেণ্ড বা তেতিয়া আপোনালোকৰ ধূপকাঠি বা যিকোনো বিজনেছে হওক আপোনালোকৰ চলিব প্ৰায় আপোনালোকে আজিকালি দেখিছে যিবিলাক টিভিত এডভাৰটাইজ আছে সেই এডভাৰটাইজবিলাকত আপোনাৰ কেনেকুৱা হয় কিবা এটা বেনিফিচিয়েল কথা কৈ দিয়ে কিবা এটা বেনিফিচিয়েল কথা কৈ দিয়ে কিন্তু বেনিফিট এটা দেখাব এডভাৰটাইজমেণ্ট কাৰণ আপুনি টিভিত এডভাৰটাইজ কৰিব যাব নোৱাৰে ইউটিউব বা ফেচবুক পেজতে এডভাৰটাইজমেণ্ট কৰিব লাগিব সেইকাৰণে তাতে কিবা এটা বেনিফিট দেখুৱাব যাতে তাৰ লগত আপোনাৰ ব্ৰেণ্ডটোৰ প্ৰমোশ্যন হৈ যায় সেনেকৈও মানে আপোনালোকক কৰিব পাৰে বহুত এপ আহে বহুত এনেকুৱা আছে য'ত নেকি আপোনালোকে নিজৰ লগতো বনাব পাৰে সেই এপটোত লগো বনাব পাৰিব প্লাছ আপোনালোকে বহুত মানে বহুত ইজিলি আহি যায় ইমান মেহনতৰ কামেই নহয় লগো এটাও আপোনালোকক বনাই দিব বা আপোনালোকে সেই লগোটো বনাবৰ কাৰণে কোনোবা এনেকুৱা আহি যায় ফ্ৰীলান্সাৰ কিছুমান ৱেবছাইট আছে তাতে গ্ৰাফিক ডিজাইনাৰ কিছুমানো পাই যাব সেই গ্ৰাফিক ডিজাইনৰ পৰা আপোনালোকে লগোটো বনাই ল'ব পাৰে তেওঁলোকক কিবা এটা এমাউণ্ট দিব লাগিব পাই যাব আজিকালি ইজি হৈ গৈছে আগতে আগৰ সেই বিজনেছ চিষ্টেম নাই আজিকালি বহুত ইজি হৈ গৈছে আৰু সেনেকৈ নিজৰ বিজনেচটো এডভাৰটাইজ কৰক ফেচবুকত কৰক বা ইউটিউবত কৰক আৰু মানুহে নাচালেও আপোনালোকৰ কি জানে ফেচবুক পেজ এটা তেতিয়া আপুনি নিজৰ প্ৰডাক্ট এটা মানে তাতে বা যিকোনো এটা এডভাৰটাইজ কৰিব যাব ফেচবুক পেজে আপোনাৰ এডভাৰটাইজৰ বিনিময়ত
কিবা অলপ পয়সা লব কেনেকৈ কৰিব পাৰে পয়সা দিও পয়সা দি ফেলাও যদি আপোনালোকে এডভাৰটাইজ এটা কৰিব পাৰে চাওক আপোনালোকে ফেসবুক পেজত কেনেকৈ নিজৰ বস্তু এটা এডভাৰটাইজ কৰিব নিজৰ ব্ৰেণ্ডটো এডভাৰটাইজ কৰিব আপোনালোকে বহুতে জানে চাগে ফেসবুক পেজ মানে কি একদম ইজিলি আপোনালোকে সেইটো পেজটো বনাই ল'ব পাৰে নিজৰ আই ডি থ্ৰুৱেদি বনাই ল'ব পাৰে যিটো আই ডি দি আপোনালোকে ফেচবুকত সদায় একচেছ কৰি থাকে সেইটো আই ডিতে ফেচবুক পেজ এটা হৈ যাব হৈ যোৱাৰ পিছত তাতে আপুনি নিজৰ বিজনেছটোৰ তাতে ফটোবিলাক দি থাকক ভিডিঅ'বিলাক দি থাকক তাতে আপোনালোকে মিনিমাম 400 টকাৰ পৰা 10,000 টকালৈকে আপুনি টকা দি আপুনি নিজৰ পোষ্টটো এডভাৰ্টাইজ কৰিব পাৰে 400 টকা দিলে হয়তো আপোনাৰ 1,000-2,000 মানুহক পোষ্টটো দেখুৱাব 10,000 টকা যদি দিয়ে কথাটো কৈছোঁ 10,000 টকা আপোনালোকে দিব নালাগে কমকৈ দিব যদি আপোনালোকৰ টকা আছে 10,000 টকা যদি দিয়ে আপোনাৰ কমচে কম 10,000 মানুহক দেখুৱাব 20,000-30,000 মানুহক আপোনাৰ পেজটো শ্ব' কৰাব বাছ হৈ গ'ল বিজনেছ কৰা একদম ইজি হৈ গৈছে বিজনেছত মেইন ফাণ্ডামেণ্টেল কাহিনী কি এডভাৰটাইজমেণ্ট এডভাৰটাইজ যদি কৰিব পাৰিছে আপোনাৰ মালত আপোনাৰ ধূপত যিকোনো প্ৰডাক্ট হওক কিবা দম থাকক বা নাথাকক আপোনাৰ চেল হ'বই সেনেকুৱা বস্তু মাৰ্কেটত বহুত চেল হৈ আছে মই জানো এতিয়া মই ক'ব গ'লে ক'ব নাপায় ধূপৰ ক্ষেত্ৰতে এটা কথা কওঁ ধূপ মানে কেনেকুৱা আপোনাৰ এতিয়া ব্ৰেণ্ড এটা নাম ক'ব গ'লে অলপ বেয়া হয় কেতিয়াও নামটো আপোনালোকে জানে অনুশ্ৰী 20 টকাত আহে এই অনুশ্ৰী ধূপটোত খাটি বহুত দিয়ে 20 টকাত কিন্তু মেইন বিজনেছটো তেওঁলোকৰ এই অনুশ্ৰীৰ দ্বাৰাই চলি আছে ধূপৰ বিজনেছটো তাতে খাটি বহুত দি দিছে তেওঁলোকে 20 টকাত 50 ডাল খাটি 60 ডাল খাটি কিন্তু সেই খাটিত বহুত বেছি চেণ্ট নাই খাটিবিলাক পাতলা পাতলাকৈ বনাইছে সেইকাৰণে ষ্টিকৰ কাউণ্টিংটো বাঢ়ি গৈছে মোটা খাটি হ'লে ষ্টিকৰ কাউণ্টিংটো কম তেওঁলোকে সেনেকৈ বিজনেছ কৰিছে চেণ্ট নাই আনকি কিছুমান কাষ্টমাৰৰ পৰা মই শুনিছোঁ মাজতে নুমায়ো যায় এই সেনেকৈ বিজনেছটো চলি আছে নে তেতিয়াহ'লে আপোনালোকে ভয় খাব লাগে একো নাই এডভাৰটাইজমেণ্টটো মেইন আপোনালোকে এডভাৰটাইজ কৰক নিজৰ প্ৰডাক্টত যেনেকুৱা কেন আপোনালোকে মাৰ্কেট ল'ব পাৰিবই দুদিন দেৰিকৈ ইউটিউবত এটা চেনেল এটা বনাই লওক তাৰে তাতেও আপুনি এডভাৰটাইজ কৰি থাকক চেম মেথড ইউটিউবতো একে পইচা দিলে তেওঁলোকেও এডভাৰটাইজ কৰাই দিব যদি আপোনালোকে বিচাৰে এইবিলাকৰ ওপৰত মই আৰু এটা ভিডিঅ' বনাম কেনেকৈ কেনেকৈ ফেচবুক পেজ বনাব কেনেকৈ তাতে পইচা ইনভেষ্ট কৰি আপোনালোকে নিজৰ প্ৰডাক্ট বা নিজৰ ব্ৰেণ্ডটো এডভাৰটাইজমেণ্ট কৰিব ইউটিউবত কেনেকৈ কৰিব তাৰে ওপৰতো বনাওক আপোনালোকে কমেণ্ট কৰিব ভিডিঅ'টো বনাব লাগে নে নালাগে বাছ এইখিনিয়ে আৰু বেলেগ একো বেলেগো ক'ব নাযাওঁ আপোনালোকে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লাইক কৰি দিব কমেণ্ট কৰিব কমেণ্ট কিয় কৰাৰ কথা কৈছোঁ লাইক কমেণ্ট কৰিলে মানে মই গম পাওঁ আপোনালোকে কি টপিকৰ ওপৰত ধূপৰে হওক বা বেলেগ যিকোনো আপোনালোকে ক'ব পাৰে বেলেগ কিবা বিজনেছো আছে তাৰে ওপৰতো মই ৰিচাৰ্জ কৰিম কাৰণ মোৰ চেনেলটো এনেকুৱা নহয় যে মই ধূপৰ ওপৰতে কৈ থাকিম আপোনালোকে কমেণ্ট কৰিব কিবা যদি বেলেগ কিবা বিজনেছৰ ওপৰতো যদি মই ভিডিঅ' বনাব লাগে তাৰে ওপৰতো ভিডিঅ' বনাওঁ তাৰে ওপৰত মই ৰিচাৰ্জ এটা কৰি বা যি যেনেকৈ নহওক আপোনালোকক তাৰে একচুৱেল বিজনেছটো কেনেকুৱা সেইটো তথ্য দিব চাওঁ সেইকাৰণে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ নকৰিলেও কথা নাই কিন্তু লাইক কমেণ্ট কৰিব